সন্তানে জোখতকৈ বেছি স্বাধীনতা বিচাৰিলে কেনেকৈ মাক দেউতাকৰ অন্তৰজলি ছাই হৈ যায়। আমাৰ ঋতুৱে যদি যিকোনো এজনী ছোৱালী বিয়া কৰে ঘৰ সোমোৱাইহি, মোৰ কথা বাৰু বাদেই দিলোঁ, দেউতাৰে বাৰু কম দুখ পাবনে? এনেকুৱা এটা দুখ পাবলৈকে বাৰু তেওঁ এতিয়াও তাৰ গাৰ ছাঁটোৰ দৰে ঘূৰি ফুৰেনে? তুমি কি ভাবা নাজানো, মোৰ মতে বাপেক পুতেকৰ সম্বন্ধ বন্ধুৰ দৰে হ'ব লাগে। তেতিয়াহে সি ক'ত ভুল কৰিলে শুদ্ধ কৰিলে আমি গম পাই থাকিম। আৰু সেইখিনি কৰি আছোঁ কাৰণেই বহুত বাপেকৰ দৰে মই সন্তানৰ কামত মূৰ ঠেকেচিবলগীয়া হোৱা নাই। সি ভুল এটা কৰিলেও নিসংকোচে মোৰ আগত ক'ব পৰা পৰিৱেশ এটা মই গঢ় দিছোঁ। অফিচলৈ ওলাই যোৱা মানুহটো এনেকুৱাকে পৰি থাকিলে ভয় নালাগিব নেকি? হেৰি, গাটো আকৌ কিয় দুৰ্বল দুৰ্বল লাগিছে? জ্বৰ চৰ উঠিছে নেকি? নাই উঠা। তেনেহলে প্ৰেচাৰ চেচাৰ হ'ল নেকি? আকৌ নাই হোৱা, সেইবোৰ একো নাই হোৱা। ওৱা, তেনেহলে কি হ'ব পাৰে? অফিচলৈ যাওঁ বুলি কোৱালৈকে দেখোন ঠিকেই আছিল, আকৌ পিছ মুহূৰ্ততে হেৰি কৰিব নেকি? ডাক্তৰৰ ওচৰতে এবাৰ দেখুৱাই আহে নেকি? কি যে কথাবোৰ কোৱা নহয়, গাটো অকণমান দুৰ্বল লাগিল, সেইটোকে আৰু ডাক্তৰক দেখুৱাব লাগেনে? লাগিবতো, ডাঙৰ কিবা এটা হোৱালৈ থৈ দিয়াতকৈ সৰু হৈ থাকোঁতে সাৱধান হোৱাটো কিবা বেয়া কথা নেকি? বেয়া কথা নহয়, কিন্তু মোৰ ডাক্তৰক দেখুৱাবলগীয়াকৈ একো অসুখ হোৱা নাই। বুঢ়া হৈছো নহয়, মাজে মাজে এইবোৰ থাকিব। অফিচলে দেৰিয়ে হ'ল চাগে। বৰুৱা আহিলে। আজি পিছে টাইমৰ খেলিমেলি যে। ট্ৰেফিক জাম নে ঘৰত আলহী? দুইটাৰে এটাও নহয়। হয় নেকি? তেনেহ'লে দেৰি হোৱাৰ কাৰণটো মই বিচাৰি পোৱা নাই। গণ্ডগোলটো ক'ত? সময়ৰ সময়ৰ গণ্ডগোল মানে বয়সৰ। লাহে লাহে আৰু গণ্ডগোল দেখিব। বয়সৰ কাৰণে আৰু গণ্ডগোল দেখি থাকিম? নুবুজিলোঁ নহয় বৰুৱা। বুজাই ক'ব নোৱাৰিম, সময়ত নিজেই বুজি পাব। জব কোই বাত বিগড় যায়, জব কোই মুশকিল পর যায়, তুম দেনা সাথ মেরা। মাজনি, এই গাখীৰলাটো এতিয়ালৈকে অহা নাই যে, তই চাইছিলিগে নেকি? নাই চোৱা। অ হেৰি নহয় মা, ভাইটি ক'ত গ'ল? জানো, এই কপিলহঁতৰ লগতে ওলাই গৈছে। ক'লৈ গৈছে সুধিবলৈও নহ'ল, মোক সি কৈও নগ'ল। চাবি দেই মা, কপিলহঁতৰ লগত ঘূৰা ফুৰা কৰাটো দেউতাই কিন্তু বৰ ভাল নাপায়, পিছত তহে কথা শুনিবলৈ পাবি। মোক কথা শুনালেই হ'বনে? মই সিহঁতৰ লগত তাক পঠাই দিয়া নাই নহয়। মই আচলতে কথাটো আগৰ এক্সপিৰিয়েঞ্চৰ পৰাহে কৈ থ'লোঁ। কওকচোন বাৰু, ময়ো মনে মনে বহি নাথাকোঁ। ল'ৰাক ভিতৰত সোমোৱাই থ'লে ক'ব বোলে ল'ৰাক তুমি ঘৰ গুণা বনাইহে এৰিবা, কাৰোবাৰ লগত অকণমান ওলাই গ'লে ক'ব বোলে যাৰে তাৰে লগত ওলাই যাবলৈ কেলে দিয়া। চব কথাতে কিবা মোৰেই ভুল হয়নে? সদায় শুনি থাকোঁ কাৰণে চল পাই গৈছে, এতিয়াৰ পৰা মই বহি নাথাকোঁ, য'ত যি ক'ব লাগে কমেই। আজি ক'ৰবাত কিবা এটা হ'ল ন? কি? দেউতাৰ লগত কিবা লাগিলি চাগে? মই আকৌ দেউতাৰ লগত কি লাগিবলৈ যাম? ফাঁকি মাৰিব নালাগে দে, গম পাই গৈছোঁ, নহ'লে আৰু দেউতাৰ এগেইনষ্টত ইমান ডাঙৰ ডাঙৰ কথা কওঁনে? চাচোন, অফিচলৈ যাবলৈ ওলোৱা মানুহটো গাটো দুৰ্বল দুৰ্বল লাগিছে বুলি উভতি আহি বিচনাত শুই আছেহি। মই বোলো ডাক্তৰক দেখুৱাই আহক। ই, তেওঁ আকৌ ক'লে বোলে বুঢ়া হ'লে মানুহৰ এনেকুৱা হয়েই। মোৰ কথাৰ ওপৰত গুৰুত্ব নিদিয়া মানুহটোক মই আকৌ কিয় গুৰুত্ব দিম? মই তাৰমানে ঠিকেই অনুমান কৰিছিলোঁ। চাওঁ, চুপতি মাৰি নাথাকিবি, আঁতৰ হয় ইয়াৰ পৰা।
যাওঁ বাৰু, কিন্তু সময়ত উত্তৰ দিব নোৱাৰিলে বিপদটো তোৰ হ'ব কাৰণে মই এলাৰ্ট কৰি দিছিলোঁ। কি বিপদ? যেতিয়া অলপ পাছত দেউতাই ভাইটি ক'ত গ'ল বুলি সুধিব আৰু যেতিয়া তই উত্তৰ দিব নোৱাৰিবি তেতিয়া তাক সুধিলে গম নাপাব। হাৰে, তাৰ পৰা ৰেছপঞ্চ নাপালেতো তোকেই সুধিব ন? মই তাক পঠিয়াই দিছোঁ নেকি? সেইবোৰ মই নাজানো, এইটো মই তোক আগৰ এক্সপিৰিয়েঞ্চৰ পৰাহে কৈ থৈছোঁ। মানে আজি তিনিহালিকা লগ লাগিছেতো। কি হ'ল, ঘৰত কিবা গণ্ডগোল হৈছে নেকি? নাই। তেনেহ'লে ইমান কি চিন্তা কৰিছে? কথা এটা ভাবি আছিলোঁ। কওকচোন বৰুৱা। মানুহে কেতিয়াবা কিছুমান ঘটনা মানি ল'বলৈ টান পায়, নে মানি ল'ব সঁচাকৈয়ে নোৱাৰি। কথাটোনো কি, সেইটোৰ ওপৰতহে উত্তৰটো দিব পাৰিম। কথাটো যিয়েই নহওক, কিন্তু কেতিয়াবা কিছুমান কথা বা ঘটনা মানি ল'ব পৰা নাযায়, লাগিলে সেয়া সঁচাই হওক। আপোনাক কোনোবাই কিবা ক'লে নেকি? হা, কোনে কি ক'লে আপোনাক? নাই নাই, কোনেও মোক একো কোৱা নাই। ফাঁকি নিদিব দেই বৰুৱা, মইতো আপোনাক আজি পোৱা মানুহ নহয়। মুখৰ পৰা কথা নুগুচা মানুহটোৰ আজি কথা নাইকিয়া হ'ল। আহিছেও দেৰিকৈ, এতিয়া কৈছে এনেকুৱা কথা নাই। কোনে কি ক'লে কওকচোন, নে মিছেছৰ লগত কিবা কাজিয়া কৰি আহিছে? তেওঁৰ লগত কাজিয়া কৰি মোৰ মুখৰ মাত সৰিব বুলি কিয় ভাবিলে শৰ্মা? তাৰমানে আপোনাৰ মুখৰ মাত সঁচাই সৰিলে? কোনে কি কৈছে? নাই নাই, মোক বেলেগ কোনেও একো কোৱা নাই। মই নিজেই মোৰ ভুলৰ স্বীকাৰ হৈছোঁ। কি কৈছে? জোখতকৈ বেছি আত্মবিশ্বাস থকাটোৱেই মোৰ ভুল আছিল। মই বুজা নাই বৰুৱা। ইয়াতকৈ মই আপোনাক বুজাই ক'ব নোৱাৰি। মাত্ৰ এটা কথাই কৈ থওঁ, আজি মোৰ আত্মবিশ্বাসৰ মৃত্যু ঘটিল। কি হৈছে বৰুৱা? মই ক'লো নহয়, আজি মোৰ আত্মবিশ্বাসৰ মৃত্যু ঘটিল বুলি। আৰু মোক একো নুসুধিব, মই ক'ব নোৱাৰো। দেউতাৰে আজি ফোন এটাও কৰা নাই, ছুইচটো অফ হৈ আছে, কিয় জানো? শৰ্মা আংকলক ফোন এটা কৰি সুধি চাওঁ নেকি? নালাগে, বৰকৈ হুলস্থুলখন কৰি থাকিলে দেউতাৰে বেয়া পায়, অফিচত কিবা মিটিং চিটিঙো চলি থাকিব পাৰে। এনেই চিন্তা কৰিবলগীয়া কথা নহয়, গাটো বেয়া হৈ আছিল কাৰণেহে ভাবিছোঁ। অ', তোৰ জানো ভোক লগা নাই, ব'ল আমি দুজনে ভাত খাই লওঁগে। অ' মা, শুনচোন, ভাইটি আৰু দেউতা ক'ৰবাত ফুৰিবলৈ যোৱা কথা পাতি থকা শুনিছিলে নেকি? নাই শুনা। কিয়? নহয়, আজি দুইজনৰে মোবাইলটো অফ। ক'ৰবাত আউটিং কৰিবলৈ যোৱা প্লেনিং কৰিবও পাৰে, মই আগৰ ৰেকৰ্ডৰ পৰাহে কৈছোঁ। জানো, যি কৰে কৰি থাকক, আহ মই ভাত বাঢ়োগৈ। গাটো এতিয়া ঠিকে আছেনে? আছে আছে, মোৰ গাটোৰ কাৰণে ইমান চিন্তা কৰিব নালাগে। বুঢ়া মানুহ, এদিন ভাল এদিন বেয়া। এই কিনো বুঢ়া বুঢ়া বুলি কৈ থাকিবলৈ লৈছে বাৰু? আৰু এটা কথা নহয়, কি এই মা, কি চাই আছো? ইহঁতকেইটা আহিছে নেকি তাকে চাই আছো। মই দেখোন তোক কৈছোৱে, দেউতা আৰু ভাইটি আজি কিবা এটা প্লেন প্ৰগ্ৰেম কৰি ওলাই গৈছে। মই ভাইটি প্ৰথমতে কপিলহঁতৰ লগত গৈছে বুলি ভাবিছিলোঁ, কিন্তু এতিয়া লক্ষণ দেখি গম পাই গৈছোঁ আচল ঘটনাটো কি। সিহঁত ক'ত যাব পাৰে বাৰু? ভাইটিয়ে বাহিৰত খোৱা কথা কৈ আছিল, তালৈকে গৈছে চাগৈ। গৈছে যাওক, কিন্তু আমাকতো কৈ থৈ যাব পাৰে। নকয়,
কিয় কব? কলে আমি ওলমিম বলে ভয় আক এ থ মই বা কেতিয়া তেওঁ লগত ওলমি ওলমি গৈছো। তই নগলে মইতো যাব পাৰোঁ। এইবিলাক কথাতে দেউতাক ভাল নালাগে। মই ভাইটিক বেছি ইম্পৰ্টেঞ্চ দিয়াৰ কাৰণে কোৱা নাই। মোৰোতো যাব মন যায়। সিহঁতেই যদি মোক নিনিয়ে মই কাৰ লগত যাম? এইবাৰ খুৰী আহক ৰ, ময়ো সিহঁতক দেখুৱাম। ৰচোন, তই ভাবিছহে? কিজানিবা সিহঁত যোৱাই নাই। নগ'লে দুইজনৰ মোবাইল অফ কিয়? আগতেও তেনেকৈ গৈ থাকে কাৰণেহে মই চিয়'ৰলি ক'ব পাৰিছোঁ। আমি সদায় টেনশ্যনত মৰি থাকোঁ সিহঁত ক'ত গ'ল কি কৰিছে, আৰু দুইজনে গৈ এনজয় কৰি থাকেগৈ। আজি চাবিচোন, মোক যদি কিবা আউটিঙৰ এক্সপিৰিয়েঞ্চৰ কথা ক'বলৈ আহে মই ডাইৰেক্ট দেউতাৰ দেখোন অকলেহে আহিল জানো। কি হ'ল? আপোনালোকে বাট চাই আছো কিয়? এনে কাম নাই আৰু। হেৰি, আজি যে আপুনি ফোন এটাও নকৰিলে। ইফালে আমি ফোন কৰি আছো, আপোনাৰ ফোনটো চুইচ অফ হৈ আছে। ফোনটো চুইচ অফ নেকি? গমেই নাপাওঁ বুইছা, চাৰ্জ নাইকিয়া হৈ বন্ধ হৈ গ'ল নেকি? সেইখিনি ঋতুৰ বস্তু, দি দিবাচোন। আপুনিও যে মানুহ আৰু দেই, ফোনটো চুইচ অফ হৈ আছে আপুনি গমেই নাপায়। ইফালে আমি চিন্তাত মৰিছোঁ। কিহৰ চিন্তা? যাওঁতে গাটো বেয়া লগা বুলি কোৱা নাছিল জানো? মাজনীতো শৰ্মালে ফোন কৰিবই খুজিছিল, কিন্তু আপোনাৰ আকৌ আপোনাক বিচাৰি আনলৈ ফোন কৰিলে খং উঠে যে, সেইকাৰণে মই বোলো অলপ সময় বাট চাওঁ ৰচোন, তাৰপিছত দেখা যাব। ভালেই ভালেই কৰিলা, ফোন কৰা হ'লে মোৰ সঁচাকৈ খং উঠিল। জানো কাৰণে কৰা নাই। আৰু হেৰি নহয়, গাটো এতিয়া ঠিকে আছেনে? আছে আছে, মোৰ গাটোৰ কাৰণে ইমান চিন্তা কৰিব নালাগে। বুঢ়া মানুহ, সেদিন ভাল সেদিন বেয়া। কিনো বুঢ়া বুঢ়া বুলি কৈ থাকিবলৈ লৈছে বাৰু? আৰু এটা কথা নহয়, কি ই ঋতুক লৈ গৈছে বাৰু? অথনিৰে পৰা মানুহটোও নাই আৰু তাৰ ফোনটোও অফ হৈ আছে। আমি আকৌ আপোনালোক দুয়োজন একেলগে গৈছে বুলিহে ভাবিছিলোঁ। ক'লৈ গৈছেনো? মই নাজানো। আপোনাক কোৱা নাই? সকলো কথা মোক ক'ব লাগিব বুলি কিবা কথা আছে নেকি? সিনো ক'লৈ যাব পাৰে? মানুহে মন বিশ্বাস আৰু আস্থা ৰখাটো ভুল। কোনে কৈছা? অ' কপিল, কোৱা। কি
ভাতকেইটা খাই মানুহটো শুইছিল। তইনো কেলে আমনি কৰি আছ হা? মই শুব নালাগে নেকি? তোৰ যদি টোপনি ধৰিছে নিজৰ ৰুমত গৈ নুশুৱগে কেলে? ইয়াত শুলেনো কি হয়? মানুহটোক মানে তই শুবলৈও শান্তি নিদিয় ন? মোৰ তাত টোপনি যোৱা নাই, কি কৰোঁ মই? ইমান যে চল দিব পাৰে নহয়। বুঝছে শর্মা, সেইটো একেবাৰে নিজৰ ওপৰত নিৰ্ভৰ কৰে। ল'ৰা ছোৱালীক আপুনি কেনেকৈ তুলিছে তাৰ ওপৰতহে ৰিজাল্ট পাম। নিজৰ ল'ৰা ছোৱালীক বেয়া হ'ব বুলি কোনে শিক্ষা দিয়ে হে বৰুৱা? বেয়া হওক বুলি বেলেগকে শিক্ষা দিব নালাগে নহয়, ভাল বেয়াৰ হিচাপ পিছত নিজেই নিজেই ওলাব। মই নুবুজিলোঁ বৰুৱা। মোৰ মতে ল'ৰাৰ লগত মাক দেউতাকৰ এটা ফ্ৰেণ্ডলি ৰিলেশ্যন থাকিব লাগে। কি কথা কয় হে বৰুৱা? শাসনত থকা ল'ৰা ছোৱালীৰ পৰা মাক দেউতাকৰ বিলৈৰ সীমা সংখ্যা নোহোৱা হয়। আপুনি আকৌ ল'ৰাৰ লগত ফ্ৰেণ্ডলি ৰিলেশ্যন ৰখাৰ কথা কৈছে, সেইটোৱেতো প্ৰব্লেম। আপুনি আচল কথাটো বুজিয়েই পোৱা নাই। কি আচল কথা? চাওক, আপুনিতো জানেই মই প্ৰেক্টিকেল মানুহ, মই যি কওঁ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কওঁ। আপুনি যদি ইয়াক বঢ়াই কোৱা বুলি ভাবে বা অহংকাৰ কৰা বুলি ভাবে সেইটো আপোনাৰ কথা। কি ক'বলগা আছে আপুনি কওক, মই কি ভাবিম নাভাবিম সেইটো মোৰ কথা। মোৰ এজনী ছোৱালী, এটা ল'ৰা, দুয়োটাকে মই সমানেই মৰম চেনেহ কৰোঁ। কিন্তু মিছা নকওঁ, ল'ৰাটোৰ প্ৰতি মোৰ টান অলপ বেছি, কিয় নাজানো, আৰু তাৰ প্ৰতি যে মোৰ টান বেছি সেইটো ঘৰৰ সকলোৱে জানে। এতিয়া মোৰ ক'ব লগা কথাটো হ'ল, ইমানখিনিৰ পিছতো কিন্তু কোনেও মই ল'ৰাক মূৰৰ ওপৰত তুলিছোঁ বুলি ক'ব পৰা নাই। কাৰণ মই তাক মৰম কৰোঁ, বন্ধুৰ দৰে ভাল পাওঁ, শাসনো কৰোঁ। সেইকাৰণে তাৰ বয়সৰ ল'ৰাৰ কাৰণে মাক বাপেকৰ যিমান লতি ঘটি হ'বলগীয়া হয়, মই কিন্তু তাৰ কাৰণে অলপো চিন্তা কৰিবলগীয়া হোৱা নাই। আৰু মোৰ বিশ্বাস ভৱিষ্যতেও নালাগে। বিশ্বাস কৰক শৰ্মা, এয়া মই বুকুত হাত দি কৈছোঁ, মই মোৰ ল'ৰাৰ কাৰণে ভৱিষ্যতে কেতিয়াও দুখ পাব লগা নহয়। এয়া মোৰ কষ্টৰ ফল বুলিয়েই ক'ব পাৰি। মানুহে বিশ্বাস আৰু আস্থা ৰখাটো ভুল। ব্ৰহ্মায়াদি কৰি জীৱ জগত ৰাম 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 মায়া সজ্জা মাজে আশয় ঘুমতি যায়। হেল্ল', কোনে কৈছা? অ কপিল, কোৱা। কি ক'ত? তুমি ফোনটো থোৱাচোন, ফোনটো থোৱা। হেৰি হেৰি, শুনিছেনে মাজনী? অ মাজনী, কি হ'ল মা? আমাৰ ঋতুৰ বোলে কি হ'ল ভাইটি? ঋতু বোলে হস্পিটেলত আছে। কিয়, কি হ'ল তাৰ? মোৰ মনটোৱে ঠিকেই গৈছিল। হেৰি হেৰি, আপুনি একো এটা নকৰে কিয়, শুনিছেনে?
সূত্র আগবহালে সিনথল কনফিডেন্স প্লাস।